নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজিৰে পৰা সলনি হ'ব সমগ্ৰ ভাৰতবৰ্ষৰ চাৰিটাকৈ নতুন নিয়ম। ইয়াৰ প্ৰতিটো নিয়মেই আপোনাৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ, সেয়েহে ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, আজিৰ এই চাৰিটা গুৰুত্বপূৰ্ণ নতুন নিয়ম জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যন সকলতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। আজিৰে পৰা সলনি হ'ব এইসমূহ নিয়ম, নাজানিলে আপোনাৰ হ'ব বিপদ। নতুন বছৰৰ প্ৰথম দুমাহ শেষ হ'ল। আজি 1 মাৰ্চ, এই মাহৰ আৰম্ভণিৰ পৰা আপুনি কেতবোৰ কথাত গুৰুত্ব দিয়া প্ৰয়োজন। যদি আপুনি গুৰুত্ব নিদিয়ে তেনেহ'লে আপুনি বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব পাৰে। মাৰ্চ মাহত হ'বলগীয়া এই পৰিৱৰ্তনৰ পোনপটীয়া প্ৰভাৱ পৰিব আপোনাৰ ওপৰত, কি এইবোৰ চাওঁ আহক। বন্ধুসকল, 1 নম্বৰতে কোৱা হৈছে, চাওক, ভাৰতীয় ষ্টেট বেংকে SBI সকলো গ্ৰাহকৰ কাৰণে নিজৰ একাউণ্টৰ KYC প্ৰক্ৰিয়া সম্পন্ন কৰাটো বাধ্যতামূলক। বেংকে নিজৰ গ্ৰাহকসকলক এই বিষয়ে এক SMSও প্ৰেৰণ কৰিছে। KYC পূৰ্ণ কৰাৰ অন্তিম তাৰিখ 28 ফেব্ৰুৱাৰীলৈকে। যদি আপোনাৰ একাউণ্টৰ KYC আপডেট নকৰে তেনেহ'লে আপোনাৰ একাউণ্ট বন্ধ হ'ব পাৰে। দৰাচলতে RBIয়ে KYC বাধ্যতামূলক কৰিছে। ইয়াৰ কাৰণে আপুনি ডকুমেণ্ট, ভোটাৰ ID কাৰ্ড, পাছপৰ্ট, ড্ৰাইভিং লাইচেন্স, এনৰেগা কাৰ্ড, পেঞ্চন লোৱা আদেশ, ডাকঘৰৰ পৰা জাৰি কৰা পৰিচয় পত্ৰ, টেলিফোন বিল, বিদ্যুৎ বিল, বেংক একাউণ্টৰ বিৱৰণ, চেল ডিট, লিজ এগ্ৰিমেণ্টৰ কপি বেংকত গৈ জমা কৰিব লাগিব। 2 নম্বৰতে কোৱা হৈছে, চাওক, চৰকাৰী বেংক ইণ্ডিয়ান বেংকে জাৰি কৰা নিৰ্দেশত কোৱা হৈছে যে যিসকল গ্ৰাহকে 2000 টকীয়া নোট বিচাৰে তেওঁলোকে বেংকৰ ব্ৰাঞ্চত আহি কেছ উলিয়াই ল'ব পাৰে। কিন্তু ইণ্ডিয়ান বেংকৰ ATMৰ পৰা 2000 টকীয়া নোট 1 মাৰ্চৰ পৰা নোলায়। 1 মাৰ্চ 2020ৰ পিছত ইণ্ডিয়ান বেংকৰ ATMত 2000 টকীয়া নোট ৰখা কেছেটবোৰ ডিচেবল কৰা হ'ব। বন্ধুসকল, তাৰপিছত 3 নম্বৰতে কোৱা হৈছে, চাওক, GST নতুন নিয়ম বলবৎ। লটাৰীৰ ওপৰত 1 মাৰ্চৰ পৰা 28% দৰৰ ভিত্তিত GST বলবৎ হ'ব। GST কাউন্সিলে বিগত বৰ্ষৰ ডিচেম্বৰ মাহত ৰাজ্য চৰকাৰৰ দ্বাৰা চলোৱা স্বীকৃতিপ্ৰাপ্ত লটাৰীৰ ওপৰত 28% সমহাৰত GST বলবৎ কৰাৰ সিদ্ধান্ত লৈছিল। 4 নম্বৰতে কোৱা হৈছে, চাওক, মাৰ্চৰ পৰা সলনি হ'ব SBIৰ ATM কাৰ্ডৰ পৰা টকা উলিওৱাৰ নিয়ম। ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই ATM কাৰ্ড অৰ্থাৎ ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ডৰ সৈতে জড়িত নতুন নিয়ম বলবৎ কৰিছে। RBIয়ে বেংকক কৈছে যে ভাৰতত কাৰ্ড জাৰি কৰাৰ সময়ত ATM আৰু POSত কেৱল ডমেষ্টিক কাৰ্ডহে ব্যৱহাৰ কৰাৰ অনুমতি দিয়া উচিত। RBIৰ তৰফৰ পৰা জাৰি কৰা বিবৃতিত কোৱা হৈছে যে আন্তঃৰাষ্ট্ৰীয় লেনদেনত বেলেগকৈ অনুমতি ল'বলগীয়া হয়। ইয়াৰ বাহিৰে অনলাইন লেনদেন, কাৰ্ড নথকাত হোৱা লেনদেন আৰু কণ্টেক্টলেছ লেনদেনৰ কাৰণে গ্ৰাহকে নিজৰ কাৰ্ডত বেলেগকৈ সেৱা ছেট কৰিব লাগিব।